মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি আলোচনা কৰিবলৈ লৈছোঁ দশম শ্ৰেণীৰ দ্বিতীয়টো অধ্যায়, যিটো হয় বহুপদ ৰাশি, বা যাক আমি পলিনোমিয়েল বুলিও ক'ব পাৰোঁ। তো বহুপদ ৰাশিৰ ভিতৰত যোৱাৰ আগতে আমি কিছুমান সৰু সৰু বস্তু আলোচনা কৰি ল'ম, যিখিনি তোমালোকে অলৰেডি আগতে ক্লাছ নাইনত পাই আহিছা, ঠিক আছে? চ' যেতিয়াই আমি বীজগণিতৰ কথা কওঁ, বীজগণিতটো হৈছে তোমাৰ, আমি মেইনলি আমি কি কৰোঁ, ইয়াতে সমীকৰণবিলাক সমাধান কৰোঁ, ঠিক আছে? চ' তাৰ আগত, সমীকৰণ সমাধান কৰাৰ আগত দুটামান আমি নতুন চিহ্ন পাওঁ ইয়াতে, যাৰ বেলেগ বেলেগ ছিগনিফিকেঞ্চ আছে বা বেলেগ বেলেগ নামেৰে আমি তাক জানো। চ' প্ৰথমটো আহিছে তেনেকুৱা, চলক। ত' চলক কাক কয়, ঠিক আছে? চ' মই দুটা সমীকৰণ লিখিম ইয়াতে, বহুত সহজ সমীকৰণ দুটা লিখিম, তাতে এইটো সমাধান কৰিব পাৰিবা। টু এক্স মাইনাছ ফ'ৰ ইকুৱেল টু জিৰ', ঠিক আছে? আৰু এটা সমীকৰণ মই ইয়াতে কি লিখিছোঁ, 2x প্লাছ 10 ইকুৱেল টু 2, ঠিক আছে? তো আমি এই দুটা সমীকৰণ সমাধান কৰোঁ বেলেগে বেলেগে। চ' ইয়াৰ পৰা আমি এক্সৰ মান যদি উলিয়াব লাগে, আমি কি কৰিম, আমি ইয়াতে কি কৰিব পাৰোঁ, 2x আমি ইয়াত ৰাখি দিম আৰু 4 আমি সেইফালে লৈ যাম। চ' আমি জানো যে ইয়াতে মাইনাছ 4 আছে, চ' 4 সেইফালে গ'লে কি হ'ব, এইটো প্লাছ 4 হ'ব, ঠিক আছে? চ' এতিয়া আমাক কি লাগে, এই 2 ইয়াত নালাগে, তো আমি এইটো কি কৰিব পাৰিম, ডিভাইড কৰিব পাৰিম দুইফালৰ পৰা। চ' আমি এইটো কি পাম, এক্স ইকুৱেল টু 4 ডিভাইডেড বাই 2, কি হ'ল এইটো ভেলু, 2 হৈ গ'ল। চ' আমি ইয়াতে পালোঁ কি, এক্সৰ এটা মান পালোঁ যোনটো হ'ল তোমাৰ 2। চ' আমি এতিয়া ছেকেণ্ড যোনটো সমীকৰণ আছে, নেক্সট সমীকৰণ, সেইটোলৈ আমি যাওঁ। সেইটো আমি কেনেকৈ ছল্ভ কৰিব পাৰিম, চিমি একদম একেদৰে আমি 2x ইয়াতে ৰাখি দিলোঁ আৰু 10 আমি সেইফালে লৈ যাম। চ' ইয়াত 2 এটা আছে আগৰ পৰা, ইয়াতে আছে তোমাৰ প্লাছ 10, চ' সেইফালে যাব কি হ'ব, এইটো মাইনাছ 10, চ' এইটো হৈ গ'ল তোমাৰ মাইনাছ 8, ঠিক আছে? চ' এতিয়া আমি কি পালোঁ, 2x ইকুৱেল টু মাইনাছ 8। তো ইয়াৰ পৰা আমাক লাগে এক্সৰ মান, তো আমি কি কৰিম, 2 দুইফালে হৰণ কৰি দিম, তো এইটো আমি কি পাম, এক্স ইকুৱেল টু মাইনাছ 8 বাই 2, চ' আমি পালোঁ ইয়াতে মাইনাছ 4, ঠিক আছে? চ' ইয়াতে পালোঁ আমি এক্স ইকুৱেল টু 2, আৰু ইয়াতে আমি কি পাম, এক্স ইকুৱেল টু মাইনাছ 4। এক্স একেটাই এক্স আছে, ঠিক আছে? দুয়োটাতে আমি এক্সে লিখিছোঁ, কিন্তু এটা সমীকৰণত এক্সৰ মান হৈ গ'ল 2, এটা সমীকৰণত এক্সৰ মান হৈ গ'ল মাইনাছ 4। যদি আমি এটা বেলেগ সমীকৰণ লওঁ, তাত এক্সৰ মান বেলেগ এটা আহিব পাৰে, ঠিক আছে? চ' এনেকুৱা চিহ্নবিলাক, যোনে নিজৰ মানবিলাক সমীকৰণ হিচাপে বা প্ৰশ্ন হিচাপে সলনি কৰি থাকে, ইহঁতক আমি কি বুলি কওঁ, চলক বুলি কওঁ। মানে ইহঁতৰ কোনো এটা নিৰ্দিষ্ট মান নাথাকে, ঠিক আছে? কিন্তু আমি আনহাতে চাব পাৰোঁ যে ইয়াতে যদি আমি চাওঁ, এইটো 2 ইয়াতো আছে, 2 ইয়াতো আছে, চ' ইয়াৰ মানটো কেতিয়াও সলনি নহয়। এইটো সমীকৰণৰ 2 যিটো মান হয়, এইটো সমীকৰণৰ 2 সেই একেটাই মান হয়। তো এনেকুৱাবিলাকক আমি কি বুলি কওঁ, ধ্ৰুৱক বুলি কওঁ। সেইটো আমি পিছত আহিম বাৰু। তো এতিয়া আমি কৈ আছোঁ চলকৰ কথা। তো চলকবিলাক হৈছে, তোমালোকে এতিয়ালৈ গম পালা, চলকবিলাক হৈছে যোনে প্ৰশ্ন অনুযায়ী আৰু বা সমীকৰণ অনুযায়ী নিজৰ মানবিলাক সদায় সলনি কৰি থাকে। একো আমি এনেকৈ ক'ব নোৱাৰোঁ কি এক্স, এক্স মানে আমাৰ এটা কোনো ইউনিভাৰ্চেল এটা মান নাই, কি এক্স যদি আমি লিখোঁ এইটো সমীকৰণটো এক্সৰ মান 2 হ'ব, এইটো সমীকৰণ যদি এক্স লিখোঁ সেইটো 2 হ'ব, তেনেকুৱা একো নাই। এক্সে নিজৰ মানটো সলনি কৰি থাকিব পাৰে, তো ইহঁতক চলক বুলি কোৱা হয়। আৰু চলকবিলাক লিখিবৰ কাৰণে সাধাৰণতে আমি কি ব্যৱহাৰ কৰোঁ, চলক লিখিবৰ কাৰণে সাধাৰণতে আমি ব্যৱহাৰ কৰোঁ এক্স, ৱাই, জেড, টি, ইউ, ভি, এইবিলাক চিহ্ন আমি চলকৰ কাৰণে ব্যৱহাৰ কৰোঁ। যদি মানে সাধাৰণতে কুৱেশ্যনত যদি দিয়া থাকে এক্স, ৱাই, জেড, টি, ইউ, ভি এইবিলাক যদি দিয়া থাকে, আমি তেতিয়া বুজি পাম যে অ'কে, এইটো আমাৰ এটা কি হয়, চলক হয়, ইয়াৰ কোনো নিৰ্দিষ্ট মান নাই, আমি তাৰ মানটো উলিয়াব লাগিব, ঠিক আছে? চ' চলকৰ পিছত আহিলে আমাৰ আৰু এটা ধ্ৰুৱক। চ' মই আগৰ এইটোত কৈছোঁ যে 2 যেনেকৈ দেখিছোঁ আমি, 2 মানটো ইয়াতেও একে, ইয়াতেও সেইটো 2 মানটো একেই থাকিব, কেতিয়াও ই চেঞ্জ নহয়, ঠিক আছে? চ' তেনেকুৱা চিহ্নবিলাক বা সংখ্যাবিলাক, সংখ্যাবিলাক আচলতে ধ্ৰুৱক মানে হ'ল তোমাৰ সংখ্যা, যোনবিলাক বাস্তৱ সংখ্যা হ'ব সিহঁতকে আমি ধ্ৰুৱক বুলি ব্যৱহাৰ কৰোঁ। চ' ধ্ৰুৱকবিলাক হ'ব তোমাৰ যেনেকুৱাকৈ আমি যদি লিখোঁ 1, তুমি য'তেই নিলিখা কিয় ইয়াৰ মানটো সদায় 1 থাকিব, ইয়াৰ মানটো কেতিয়াও চেঞ্জ হ'ব নোৱাৰে, ঠিক আছে? 1 আহিলে তোমাৰ, 2 আহিলে, 0 এইবিলাক, মাইনাছ 10, বা আমি যদি লিখোঁ পাই, পাই জানা তোমালোকে, যোনটো আমি বৃত্তৰ কালি উলিয়াবৰ কাৰণে ব্যৱহাৰ কৰোঁ, পাইৰ মানটো কি হৈছে, 22,
divided by 7. So, to me, zote use kora. Pi value to me ki korim, khorai 22 by 7 loki ne use korim. Ene kwa noe je eta question pi value bele kobo. Bele kata question pi value bele kobo. Ene kwa noe. So, ia eta nirishto value thake to ebila ko ki buli ko hai, dhubok buli ko hai. Aro khosar so, dhubok bebohar, dhubok buza bole ami kon bilak symbol use koro. A, B, C, P, Q, R. Ebila kami ki koro, ebila gusto ami. ধ্রুবকৰ কাৰণে ব্যৱহাৰ কৰো ঠিক আছে তো আমি গম পালো চলক কি হয় ধ্রুবক কি হয় ইয়াৰ পিছত আহিব ৰাখি সো ৰাখি হৈছে তোমাৰ এটা চলক আৰু এটা ধ্রুবকৰ মাজৰ পূৰণফলটো জেনে ধৰণে যদি আমি লিখো ইয়াতে 2x তো ইয়াতে আমি দেখিছো এটা ধ্রুবক আছে 2 এটা চলক আছে তোমাৰ x যদি আমি ইয়াতে লিখিম 4x স্কোৱাৰ সো এটা চলক আছে তোমাৰ x যাৰ ঘাট আছে তোমাৰ 2 আৰু এটা ধ্রুবক আছে 4 সো এবিলাকক আমি কি বুলি কও ৰাখি বুলি কম যদি ইহ যদি আমি অকল নম্বৰ এটা লিখি দিও এটা সংখ্যা লিখি দিও 3 তো আমি দেখিব পাইছো ইয়াতে তোমাৰ কি আছে ইয়াতে আছে তোমাৰ এটা ধ্রুবক কিন্তু আমি ইয়াতে চলক দেখা পোৱা নাই কিন্তু চলক এটা আমাৰ ইয়াতে আছে হেতু আমি কেনে কৰে লিখিব পাৰো আমি জানো যে জি কোনো সংখ্যা পাৱাৰ 0 আমি যদি লিখো এটা হলে এটো কি হৈ যাব তোমাৰ ইকুৱেল টু 1 হৈ যাব সো যদি আমাৰ ইয়াতে 3 লিখা আছে তাৰ মানে ইয়াতে কি আছে x ৰ পাৱাৰ 0 লিখা আছে ঠিক আছে কিন্তু এনেকুৱাকে লিখাৰ আগত আমি আৰু এটা বস্তু মনত ৰাখিব লাগিব যে ইয়াতে যেতিয়া আমি x টু দি পাৱাৰ 0 লিখিলো মানে ইয়াতে x টু কেতিয়াও 0 হ'ব নোৱাৰে ঠিক আছে কাৰণ আমি জানো যে 0 টু দি পাৱাৰ 0 এটো সদায় কি হয় ইয়াৰ কোনো ভ্যালু নাথাকে ইয়াক আমি ইংলিছত ক'ব গলে আনডিফাইন বুলি কওঁ ঠিক আছে ইয়াৰ কোনো মান আমি উলিয়াব নোৱাৰো তো যেতিয়া তোমালোকে এনেকুৱাকে লিখা কি অকল এটা নাম্বাৰ আছে আমাৰ তাৰ যেনেকৈ তোমাৰ 2 আছে ঠিক আছে যদি 2 আছে তো ইয়াৰ লগত আমি দেখো কি এক্সৰ একো ঘাট নাই বা আমি একো চলক ইয়াতে দেখা নাই তো ইয়াতে থাকিব তোমাৰ কি এক্স টু দি পাৱাৰ 0 কিন্তু ইয়াতে আমি এক্স টু দি পাৱাৰ 0 লিখাৰ লগে লগে আমাৰ মাথা আমাৰ ইয়াত আহি আমি গম পাব লাগিব যে ইয়াতে এক্স টু কেতিয়াও 0 হ'ব নোৱাৰে ঠিক আছে এক্স টু 0 হ'লে ইয়াত কি আহি যাব 0 টু দি পাৱাৰ 0 যিটোৰ মান আমি এতিয়ালৈ উলিয়াব নাই পাৰা তো ৰাখি হৈছে তোমাৰ এটা চলক আৰু এটা ধ্রুবকৰ পূৰণফলটো সো ৰাখি হৈ গ'ল আমাৰ চলক হৈ গ'ল ধ্রুবক হৈ গ'ল তাৰ পিছত আহিম আমি আমাৰ যোনটো ইয়াতে মেইন ফোকাস আছিলে সেইটো আছিলে বহুপদ ৰাখি ঠিক আছে তো আমি লিখিলোঁ এফ এক্স তাৰ নাম দিছোঁ ন এটা আমি ইয়াত এটা ৰাখি লিখিম তাৰ নামটো দি দিছোঁ এফ অফ এফ এক্স ঠিক আছে সো যদি আমি এফ এক্সটো লিখোঁ এনেধৰণে এ এন এ এনটো চাফিক্সত আছে ঠিক আছে এ এন ইয়াতে লিখিম আমি এক্স টু দি পাৱাৰ এন এ এন মাইনাছ ওৱান এক্স টু দি পাৱাৰ এন মাইনাছ ওৱান তেনেদৰে আমি শেষত কি পাম যায় এ ওৱান এক্স টু দি পাৱাৰ ওৱান সেইটো আমি নিলিখোঁ এ জিৰ' এক্স টু দি পাৱাৰ জিৰ' মানে ওৱান ঠিক আছে সো এইটো এটা বহুপদ ৰাখি হ'ব ইয়াতে আমি এইবিলাক তোমালোকৰ কাৰণে নতুন চিহ্ন হ'ব পাৰে কিন্তু এইবিলাক একো নহয় এইবিলাক জাষ্ট এইবিলাক আমাৰ সংখ্যা হয় তো ইয়াতে লিখি দিব পাৰোঁ মই কি এ এন এ এন মাইনাছ ওৱান এ এন মাইনাছ টু এ ওৱান এ নট এইবিলাক কি হয় তোমাৰ আটাইকেইটা বাস্তৱ সংখ্যা ঠিক আছে সো এইবিলাক ভয় খাব নালাগে দেখি কিনে আটাইবিলাক বাস্তৱ সংখ্যা ইয়াতে ওৱান টু থ্ৰী পাই ৰুট টু ৰুট ফাইভ এইবিলাক আটাইবিলাক আহিব পাৰে তো এইবিলাক হ'ল তোমাৰ বাস্তৱ সংখ্যা এইটো এটা বাস্তৱ সংখ্যা এইটো এটা বাস্তৱ সংখ্যা এইবিলাক আটাইবিলাক বাস্তৱ সংখ্যা আৰু যোনবিলাক এক্স টু দি পাৱাৰ এন এক্স টু দি পাৱাৰ এন মাইনাছ ওৱান এক্স এইবিলাক হ'ল আমাৰ এইমাত্ৰ পাই আহিছোঁ চলক ঠিক আছে তো এইটোক আমি বহুপদ ৰাখি বুলি ক'ম যদিহে চলকৰ আটাইকেইটা ঘাট পূৰ্ণ সংখ্যা হয় ঠিক আছে সো ইয়াক আমি বহুপদ বুলি তেতিয়াহে ক'ম যেতিয়া চলকৰ আটাইকেইটা ঘাট তোমাৰ কি হ'ব পূৰ্ণ সংখ্যা হ'ব যদি পূৰ্ণ সংখ্যা নহয় তেতিয়াহ'লে আমি তাক কি বুলি কওঁ আমি তাক বহুপদ ৰাখি বুলি ক'ব নোৱাৰোঁ দুটামান উদাহৰণ ল'ম ইয়াতে ঠিক আছে